নিজৰ জুতা এটা জুতা লৈছোঁ ফ্লিপকাৰ্টৰ পৰা, ফুলচেল জোতা ধৰা ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিছিলোঁ নিজৰা। তো নমস্কাৰ বন্ধুসকল, মোৰ নাম ভাস্কৰ, ৱেলকাম টু মাই ইউটিউব চেনেল লাইফ ইজ জাৰ্ণি। মই বহুদিন ধৰি ব্লগ দিয়া নাই, তিনিমাহ হ'ল মই ব্লগ দিব পৰা নাই। কিয় দিয়া নাই, কি কাৰণত, কি কথা, কি কাৰবাৰ, এইবিলাক মই কৈ থাকিম ব্লগৰ মাজেৰে। আৰু আজি যাম বাগেশ্বৰী মন্দিৰ আৰু বিজৰা চাহপাত চাহ বাগানত, তাতে যাম ৰথিন্দাৰ লগত। তো ব'লক যাওঁ, ৰথিন্দা ফোন কৰিছে মোক ওলাব কৈছে, তো পটাপট ওলাওঁ আৰু যাম, মজা। আমি ৰথিন্দাক লগ পালোঁ, ৰথিন্দা আমি লগ পালোঁ এতিয়া ৰথিন্দা ব্লগ, ৰথিন্দা মোৰ ব্লগত একবাৰ ওলাইছিল মানিকপুৰ গাঁও বুলি, যদি কাৰোবাৰ দেখা নাই তো চাব পাৰা সেই ব্লগটা, মই লিংক তাৰ তলত দিয়া দিম। আৰু বহুদিন ধৰি কিয় ব্লগ দিয়া নাই, বহুত কাৰণ আছে, লাহে লাহে কৈ থাকিম ব্লগৰ মাজেৰে। কুহুৰী আৰু কি কুহুৰী তামা, মই ব্লগবিলাক মানে বহুদিন দিয়া নাই, কিয় মানে মানুহৰ মাজতে মনে যোৱা নাছিল কি কি দেখাওঁ, ভাইবোৰ এতিয়া কি দেখাওঁ, এইখিনিতে কি দেখাওঁ, কিন্তু গম পালোঁ বহুত বস্তু আছে দেখাব লগা, আমাৰ লাইফতে আছে দেখাব লগা। যিবোৰতে গাড়ী মাৰুৱাই খুজিছিল, এইখনে মাৰুৱাই খুজিছিল গাড়ীখনে। যিয়ে নহওক, আজি ঈদ, আজি ঈদ, তো আমাৰ ভাই বন্ধুক চবকে ঈদ মুবাৰক, পবিত্ৰ ঈদ, আজি ঈদ মুবাৰক। তাতে আজি ভলভোৰ লাষ্ট ডে, লাষ্ট সোমবাৰ, লাষ্ট সোমবাৰ মানে আজি সোমবাৰ। তো বলবোম আর ঈদ মুবারক দুটাই একেলগে চাই থাকো। আমি বর্তমান পালো, আমি বাখলগাঁও লক্ষ্মী মন্দির। তো বলক চাই থাকুন কি কি হয় দেখে থাকি। এখান গাড়ি আমার সুইফট ডিজায়ার রথিন্দায়, রথিন্দার গাড়ি আমি যাই আসাম। তো মজা, বুম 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 বুম। বহুদিন ধরে ব্লগ দেওয়া নাই ভাই বন্ধু, আবার মোক যদি বেয়া পাইছা বেয়া নাভাবি, মই স্টার্ট করলো এবার। আৰু কাৰণো আছিল, আমাৰ ঘৰতো অলপ প্ৰব্লেম আছিল আৰু ঘৰতো আমাৰ আইতা ঢুকাই, মাজতে আইতা ঢুকাই থাকিল, তো সেইকাৰণে ব্লক দিয়া নাই। তো কিবা কিবি হৈ থাকক ৰাস্তাত। মই গান শুনি শুনি যাই আছোঁ, জুবিনদাৰ গান আমাৰ, জুবিনদাৰ এখন চিনেমা ওলাই আছে বৰ্তমান, কি নাম চিনেমাখন, কাঞ্চনজংঘা। জুবিনদাৰ চিনেমাখনত, কাঞ্চনজংঘা চিনেমাখন ট্ৰেইলাৰ এটা দেখা পাইছোঁ, মজা লাগছে। যদি যায় যায় দেখা নাই চাবি, কাঞ্চনজংঘা ৰিলিজ বা কেই তাৰিখে হয়, ৰিলিজ হ'লে চাব যাব লাগিব, আমি চাব যাম। জুবিনদাৰ চিনেমা আৰু আমি নাচাম, নাচামেই, যিয়ে নহওক আৰু নিশ্চয় চাম, আৰু ট্ৰেইলাৰটাও মজা লাগছে। তো জয় জুবিনদা, জয় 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 জুবিনদা, কিবা কয় কি কয় ৰ জুবিনদা, কিবা কয় ৰ একটা কথা ডাইলগ, মই কাকো খাতিৰ নকৰোঁ, কাকো খাতিৰ নকৰোঁ মই। আমি পালোঁ বৰ্তমান বিজৰা মহাবিদ্যালয়, চায়েন্স, বিজৰা মহাবিদ্যালয় চায়েন্স কলেজ, এইখান বঙাইগাঁও, আমাৰ বঙাইগাঁও টাউনখন, চিটিখন বঙাইগাঁও টাউন, আমাৰ বঙাইগাঁও, আমাৰ বঙাইগাঁও, এই বঙাইগাঁও, এই কি কিবা আছিল ডাইলগটা, আসং ছায়া নকং কিছু, নকং বাদে হে আসং ছায়া নকং কিছু। বৰ্তমান আমি শ্বহীদ বেদী পালোঁ, শ্বহীদ বেদী বঙাইগাঁও, শ্বহীদ বেদী বৰপাৰাৰ আগে, বৰপাৰাৰ আগে আগে যাই আছোঁ ৰাস্তাত। আৰু কিবা কিবি দেখা নাই, এইখন চাৰ্ট টেম পৰিষ্কাৰ, এতিয়া বাইক দি যাই আছে বিন্দাস। বঙাইগাঁও চিলাৰা ষ্টেডিয়াম এইখন, মোৰ ব্লগ যদি কোনোবা বঙাইগাঁৱত নহা মানুহ চাই আছে, তাতে আহিব পাৰিলে এইখন চাব পাৰিব। এতিয়া ভিতৰত কিবা আছে, কি কি আছে ভিতৰত, সাঁতোৰা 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 আছে ন ভিতৰত, চুইমিং আছে, চুইমিং মেইন হ'ল সেইটোৱে, মই চব আছে আৰু ইনড'ৰ ষ্টেডিয়ামত যিখিনি থাকিব লাগে চব ফেচিলিটিখিনি আছে। মেইন কথা হ'ল মই ক'ব খুজিছিলোঁ চুইমিং আছে, চুইমিং মই একদিন আহিব লাগিব, সাঁতোৰো আহিব লাগিব, একদিন সাঁতোৰো আহিব লাগিব, আমাৰ বঙাইগাঁৱত যিহেতু আছে বস্তুটো আমি একদিন আহিব লাগিব। কি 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 কৰিব আহিব ৰথিন্দা, মানে হেৰি কি ৰিকুৱাৰমেণ্ট কি, চুইমিং কৰিব আহিলে আমি
দেহৰ বকা কালি ধৰ ৰাতিব আমি আহিম তে কি লাগিব মানে এখন লাগি আহিলে হল কষ্টম আলিয়া ইন্দা কাপোৰ মিন্দা ড্ৰেছ সুইমিং ড্ৰেছ তো আহিল তে ইয়াৰ পইচা এটা ফিক্স লৈ এখন দেখো হ'ব খুব বেছি আনে 50 টকা এখন টকা ভিতৰত হাতৰ থাকাতে ব্লক কৰিব নেতব হয়তো আমি হাতৰ পাছত আমি ফিলিংছটো ক'ব পাৰিম আমি আহিম যে ইটা ইটা কৰিব পাৰি হাতৰ বা আহিবি কথা আনে কিমান ইজি প্ৰচেছ বহুতে হাতৰ বা আহিম বুলি ভাবে কিন্তু নাহে ভাবে ভিতৰৰ পৰা কি কিবা দিব কিবা ক'ব এনেকৈ ভাবেতো বহুতে ভাবে তো একদিন মই আহিম আপোনালোকক দেখাম যে এংকা এংকা কৰিলে এইখিনিখিনি কাম আৰু কি খোজকঢ়া সোমালে খোজকঢ়া হয় কামটা আৰু তো আমি দিয়া সোমাং ৰকমা দিয়া যাই আছো বাবা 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 আজি বাগেশ্বরী মন্দিরত ইমান মানুষের লাইন আগতে দেখাই নাই ইমান লাইন আজি আজি সোমবার না সোমবার আর তাতে আর আজি শিব লাস্ট ডে আজি আম মহর আজি লাস্ট সোমবার আমি দুইজনে বহি ইটা চাইডত আমি ইটা চাইডত আরামসে বহি আরামসে বহি ভক্তা খাম তো আমার দেখাই আছো ভক্তা আমি খাম মন্দিরের মন্দিরত আহিলে এনেকা লাগে সব প্রবলেম সলভ সমাধান সব প্রবলেমের আমার সমাধান একই নাই মই মানুহ মানুহ কি বস্তু মন্দিৰত আহিলেহে গম পোৱা যায় আচলতে মানুহ কি শক্তি এতিয়া ভগৱানে জানে বা যায় জানে কি শক্তি আছে নাজানো যায় যা বিশ্বাস কৰে তাৰ তাৰ কাৰণে বহুত ডাঙৰ শক্তি বাকী আমাৰ প্ৰসাদ চকাত খোৱা হ'ল আমি এখন যাওঁ যাওঁ এখন ওলাই যাওঁ মন্দিৰৰ পৰা বহুত ভাল লাগিল ইয়াতে আহি আমি যাই আছোঁ এবাৰ বিজৰা চাহ বাগিচা দি ইফালদি ইফালদি ঘূৰি ঘূৰি সিফালদি যাম আমি মজা যাই আছোঁ এনেই ঘূৰি আহোঁ ইফালদি যায় তো চব চাহ বাগিচা এখন এখন আছে আমাৰ বঙাইগাঁৱৰ ওচৰতে তো আমি এখানো দেখাওঁ চাং দেখাওঁ মজা এইখান ইফাল দিয়ে চাহ বাগিচা খান মজা একদম চাহ বাগিচা এইখান এইখান মানে কথা কৈ আছো এইখান ইফাল দিয়ে আর এইফালে এইলা হব নতুনকে গাজি আছে মানে রুইছে নতুনকে ডাঙর হব এইখান বাগিচার নাম হল বিজরা চাহ বাগিচা নামটা ভুলও হব পারে কাবার যদি ভুল হয় তাহলে কমে সময় নামারবি মোর ভুল হয়েছে বলে ধরে লবি আপনার ভুল হয়েছে বলে কলে হল কালি নামারবি কালি বললে অবশ্যই কব লাগা নাই নাই বা চাই নাই খালি ডাইরেক্ট মানে পাং বলে কলো এরা ধরা দিয়া লওয়া আহা যাওয়া ই জিন্দগি
क्या मस्त जिंदगी झंडबा फिर भी खमंडबा তো আমি বা ডাইরেক্ট ঘরতে যাম আৰু ঘৰতে যাম ব্লগটো যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্রাইব কৰিব যে হোম লিভ ইয়ৰ লাইফ লিভ ইয়ৰ ড্ৰিম বাকী মজা এনজয়